মোৰ মা দেউতা নাই মই নিজেই ভাল পাই বিয়াত বহিছো এগৰাকী পত্নীৰ হিয়া ভঙা কান্দোন গৰ্ভৱতী অৱস্থাত এগৰাকী পত্নীয়ে এতিয়া থানাৰ বাহিৰত গৈ হাহাকাৰ কৰিছে স্বামীক বিচাৰি মইহে আসামি মুক গ্ৰেপ্তাৰ কৰক বুলি কৈছে এই মুহূৰ্তৰ এক হুকজনক খবৰ আমি জনাব বিচাৰিছো টাইমেটৰ দৰ্শকক বাল্যবিবাহ বিৰোধী অভিযানৰ বাহাত থকাৰ মাজতে বহুত দৃশ্য দেখিবলৈ পোৱা গৈছে মোৰ মা দেউতা নাই বুলি এগৰাকী পত্নীয়ে কান্দি কান্দি চিঞৰি চিঞৰি কৈছে গৰ্ভৱতী অৱস্থাত এগৰাকী পত্নীৰ ৰাজপথলৈ ওলাই আহিছে হাহাকাৰ কৰিছে মই নিজেই ভাল পাই বিয়াত বহিছো মোৰ মা দেউতা নাই বাবে মোৰ স্বামী নিৰ্দোষী বুলি তেওঁ উল্লেখ কৰিছে মই নিজেই বিয়াত বহিছিলোঁ মইহে আসামী মোক গ্ৰেপ্তাৰ কৰিব লাগে বুলি মন্তব্য কৰিছে এগৰাকী পত্নীয়ে আসামী মইহে স্বামী নহয় বুলি মন্তব্য কৰিছে গৰ্ভৱতী অৱস্থাত তেওঁ গৰ্ভত কেঁচুৱালৈ ওলাই আহিছে ৰাজপথলৈ প্ৰতিবাদ কৰিছে তেওঁ হাহাকাৰ কৰিছে স্বামীক বিচাৰি আৰক্ষী চকীৰ সন্মুখতে স্বামীক বিচাৰি গৰ্ভৱতী পত্নীয়ে হিয়া ভঙা কান্দোন কৰিছে আৰু আৰক্ষীয়ে টানিছে আনফালে পত্নীয়ে টানিছে স্বামীক আমি সেই দৃশ্যটো দেখুৱাম কেনেধৰণৰ এক দৃশ্য দেখিবলৈ পোৱা গৈছে বহুকেইটা কৰুণ ঘটনা ইতিমধ্যে বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত থকাৰ মাজতে দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছত পুনৰবাৰ পোহৰলৈ আহিছে অন্য এক দৃশ্য আমি দেখুৱাব বিচাৰিছোঁ এই দৃশ্যটো এইগৰাকী পত্নী এইদৰে দৌৰি আহিছে গৰ্ভৱতী অৱস্থাত পত্নীগৰাকী দৌৰি আহিছে তেওঁ উল্লেখ কৰিছে যে মোৰ মা দেউতা নাই আৰু সেইবাবে মই ভাল পাই বিয়াত বহিছিলোঁ সোনকালে আৰু মোৰ স্বামী নিৰ্দোষী তেওঁ আসামী নহয় আসামী মইহে মুখে গ্ৰেপ্তাৰ কৰক বুলি মন্তব্য কৰিছে আৰু থানাৰ বাহিৰত এইদৰে তেওঁ হিয়া ভঙা কান্দোন দেখিবলৈ পোৱা গৈছে স্বামীক এইদৰে হাতত ধৰি তেওঁ টানিছে আনফালে আৰক্ষীয়ে টানিছে চিনেমা নহয় এয়া এক বাস্তৱ ছবি আৰু সমগ্ৰ ৰাজ্যখনত শেহতীয়াকৈ যিকেইটা দৃশ্য দেখিবলৈ পোৱা গৈছে চিনেমা সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে আপুনি হয়তো ভাবিছে কেনে এক দৃশ্য দেখিবলৈ পাইছোঁ এইখন অসমত বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত আছে অবৈধ স্বামী ধৰা অভিযান অব্যাহত আছে বিভিন্নজনে উল্লেখ কৰিছে 16 বছৰে কিয় সাধাৰণতে বহি আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এইবোৰ দৃশ্য দেখাৰ পাছত আপুনি ক'বনে নো চিম্পেথি জিৰ' টলাৰেঞ্চ বুলি বিভিন্নজনে প্ৰশ্ন কৰিছে আমি কৰা নাই এই প্ৰশ্ন কৰিছে সচেতন মহলে প্ৰশ্ন কৰিছে যে 16 বছৰ ধৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেতিয়াও যিহেতু কংগ্ৰেছৰ দিনত তেওঁ শক্তিশালী মন্ত্ৰী আছিল তেতিয়া কিয় এনেধৰণৰ কাৰ্যপন্থা তেওঁ হাতত লোৱা নাছিল এতিয়া কিয় কৰা হৈছে পুৰণি কেছবোৰ কিয় খুচৰা হৈছে এইবোৰ সংসাৰত কিয় জুই লগোৱা হৈছে এইগৰাকী পত্নীৰ কি ভুল আছিল তেওঁৰ গৰ্ভত থকা সন্তানটোৰ কি ভুল আছিল গৰ্ভৱতী অৱস্থাত তেওঁ যে এইদৰে ৰাজপথলৈ এতিয়া দৌৰি ঢপলি আহিবলগীয়া হৈছে আৰু স্বামীক তেওঁ নিৰ্দোষী বুলি কৈছে তেওঁ কৈছে মোৰ মা দেউতা নাই সেইবাবে মই বিয়াত বহিছিলোঁ মই ভাল পাই নিজেই বিয়া হৈ আহিছোঁ মন্তব্য কৰিছে তেওঁৰ পত্নীগৰাকীয়ে গৰ্ভৱতী অৱস্থাত এগৰাকী পত্নীৰ কান্দোন আমি দেখুৱাইছোঁ এই দৃশ্যটো দেখিবলৈ পাইছে স্বামীক বিচাৰি এগৰাকী গৰ্ভৱতী মহিলাই এইদৰে কান্দিছে আৰু তাৰপাছতে জনসমাগম চাওক সমগ্ৰ অঞ্চলটো এইদৰে জনসমাগমেৰে ভৰি পৰিছে আৰু সমগ্ৰ ৰাজ্যত এই দৃশ্য দেখিবলৈ পোৱা গৈছে বহুকেইটা কৰুণ ঘটনা সংঘটিত হ'ল আমি ইতিমধ্যে জনাই গৈছোঁ কিছু সময় পূৰ্বে আমি দেখুৱাইছিলোঁ গৌৰীপুৰৰ ঘটনাটোৰ কথা 3টা সন্তানক নিথৰুৱা কৰি গৌৰীপুৰত এগৰাকীয়ে চৰম সিদ্ধান্ত বাছি ল'বলগীয়া হৈছে মৃত্যু হৈছে তেওঁৰ 19 দিনীয়া কেঁচুৱাটোৰ কি ভুল আছিল কন্যা শিশুটোৰ কি ভুল আছিল আৰু তাৰ পাছত আৰু এটা দৃশ্য আমাৰ হাতলৈ আহিছে দেখিবলৈ পাইছে গৰ্ভৱতী পত্নীৰ এয়া কান্দোন তেওঁ কৈছে যে মোৰ মা দেউতা নাই সেইবাবে মই বিয়া হৈ আহিছিলোঁ কৈছে যে আসামী মোৰ স্বামী নহয় আসামী মইহে মুখে গ্ৰেপ্তাৰ কৰক বুলি মন্তব্য কৰিছে গৰ্ভৱতী পত্নীয়ে কান্দি কান্দি চিঞৰি চিঞৰি আৰক্ষীৰ সন্মুখত এইদৰে হাহাকাৰ কৰিছে আৰু তাৰ পাছতো কিন্তু নো চিম্পেথি বুলিয়ে ক'ব চাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি কোনেও আচলতে বিৰোধিতা কৰা নাই বাল্যবিবাহ বিৰোধী অভিযানৰ বিৰুদ্ধে কোনেও নাযায় কিন্তু এইবোৰ দৃশ্য সকলোকে ভবাই তুলিছে এই পৰিয়ালকেইটাৰ কি ভুল আছিল পূৰ্বৰ পৰা চলি থকা এখন সংসাৰত আচলতে আউন লগাবলৈ কেনেধৰণে তেওঁলোকে সাহস কৰিলে তাক লৈ কিন্তু সচেতন মহলে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৈছে শেহতীয়াকৈ যিবোৰ ঘটনা সংঘটিত হৈছে বিগত 2টা বছৰৰ যদি কেছসমূহ লয় তেতিয়াহ'লে বেলেগ কথা আছিল কিন্তু 10-15 বছৰ পুৰণি কেছবোৰ খুচৰি বহু পুৰণি সংসাৰত জুই লগোৱাক লৈ বহুলোকে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৈছে আৰু এই দৃশ্যটো আমি দেখুৱাইছোঁ এইদৰে এতিয়া হাহাকাৰ কৰিছে বিভিন্ন পত্নীয়ে হাহাকাৰ কৰিছে পত্নীসকলে যে স্বামীক ঘূৰাই লাগে জিৰ' টলাৰেঞ্চ নো চিম্পেথি বুলি কৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত ৰাখিছে আৰু তাৰ মাজতে এনেবোৰ দৃশ্য দেখুৱাবলৈ আমি চেষ্টা কৰি গৈছোঁ এইবোৰ দৃশ্য আপোনাকো হয়তো ভবাই তুলিছে কেনে এক দৃশ্য দেখিবলৈ পাইছোঁ এইখন অসমত গৰ্ভৱতী অৱস্থাত এগৰাকী পত্নী দৌৰি দৌৰি আহিছে আৰু আৰক্ষীৰ লৈ যাবলৈ দিবলৈ তেওঁ এইদৰে বাধা প্ৰদান কৰিবলৈ চেষ্টা কৰিছে এফালে যদি স্বামীগৰাকীক পত্নীয়ে টানিছে আনফালে আৰক্ষীয়ে টানিছে এক মৰ্মান্তিক দৃশ্য দেখিবলৈ পোৱা গৈছে গৰ্ভৱতী এগৰাকী পত্নীয়ে দৌৰি দৌৰি কান্দিছে আৰু কৈছে মোৰ মা দেউতা নাই সেইবাবে মই সোনকালে বিয়া হৈ আহিছিলোঁ মোৰ স্বামীগৰাকীৰ কোনো ভুল নাই আসামী মইহে বুলি মন্তব্য কৰিছে এই পত্নীগৰাকীয়ে
আমি দেখুৱাইছো এই দৃশ্যটো দেখিবলৈ পাইছে এইখন অসমতে এনে বহু ঘটনা সংঘটিত হৈ গৈছে বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত থকাৰ মাজতে পক্সো এক্টৰ অধীনত যেনেধৰণে এতিয়া গ্ৰেপ্তাৰ অভিযান অব্যাহত আছে তাৰ মাজতে এইবোৰ দৃশ্যই সকলোকে এতিয়া কন্দুৱাইছে কাৰণ বহুকেইটা পৰিয়াল এতিয়া নিথৰুৱা হৈ পৰিছে উপাৰ্জনৰ হয়তো একমাত্ৰ স্থল এগৰাকী ব্যক্তি আছিল যিগৰাকীক বৰ্তমান কাৰাগাৰত বন্দী কৰি ৰখা হৈছে আৰু বহুলোকেইটা নাখাই 90 দিন কটাবলগীয়া হৈছে আৰু বহুকেইটা পৰিয়াল এতিয়া নিথৰুৱা হৈ পৰিছে গৌৰীপুৰত আজিৰ দৃশ্যটো আমি দেখুৱাইছিলোঁ গৌৰীপুৰত 3টা সন্তানক নিথৰুৱা কৰি এগৰাকীয়ে চৰম সিদ্ধান্ত বাছি ল'লে 15 দিন ধৰি তেওঁ মানসিক চাপত ভুগি আছিল আৰু চৰম সিদ্ধান্ত ক'ৰবাত যদি স্বামীৰ কোষত পত্নীৰ মৃত্যুৰ ঘটনা ক'ৰবাত শহুৰেকক বচাবৰ বাবে নাবালিকা বোৱাৰীৰ চৰম সিদ্ধান্ত আৰু এই দৃশ্যটো চাওঁ ভালদৰে স্বামীক বচাবলৈ যৎপৰোনাস্তি চেষ্টা কৰিছে গৰ্ভৱতী এগৰাকী পত্নীয়ে তেওঁ উল্লেখ কৰিছে যে মোৰ মা দেউতা নাই সেইবাবে মই বিয়া হৈ আহিছিলোঁ আৰু তেওঁৰ কোনো ভুল নাই মোৰ স্বামী নিৰ্দোষী তেওঁ আছামী নহয় আছামী মই সেই বুলি মন্তব্য কৰিছে এই গৰ্ভৱতী পত্নীগৰাকীয়ে হাহাকাৰ কৰিছে আৰক্ষীৰ সন্মুখত কোনোপধ্যে যাবলৈ দিব বিচৰা নাই স্বামীক কিন্তু আৰক্ষীয়ে এইদৰে টানি লৈ যোৱা দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে এইদৰে পত্নীৰ সন্মুখতে লৈ গ'ল স্বামীক আৰু তাৰপিছতেই পত্নীগৰাকীয়ে হাহাকাৰ কৰিয়ে থাকি গ'ল প্ৰতিবাদ কৰিছে তেওঁ হাহাকাৰ কৰিছে তেওঁ চিৎকাৰ কৰিছে উল্লেখ কৰিছে যে স্বামী আছামী নহয় আছামী মইহে মোৰ মা দেউতা নাই সেইবাবে মই বিয়া হৈ আহিছিলোঁ গৰ্ভৱতী অৱস্থাত এগৰাকী পত্নীৰ এয়া কান্দোন আৰু এনে দৃশ্য ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো প্ৰান্তত চুকে কোণে এনে বহু দৃশ্যৰ হয়তো কপাই গৈছে অসম বাল্যবিবাহৰ জ্বৰ এতিয়া সমগ্ৰ ৰাজ্যত বাল্যবিবাহ আৰু পক্সো এক্টক লৈ এতিয়া সকলো যেন আতংকিত সকলো ম্ৰিয়মাণ হৈ পৰিছে বিভিন্ন ঠাইত বহু কৰুণ দৃশ্য দেখিবলৈ পোৱা গৈছে বহুকেইগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে আৰু এটা দৃশ্য আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে গৰ্ভৱতী পত্নীয়ে এইদৰে দৌৰি দৌৰি আহিছে স্বামীক নিবলৈ দিব বিচৰা নাই আৰক্ষীয়ে কিন্তু টানি আজুৰি লৈ গ'ল স্বামীক তেওঁ উল্লেখ কৰিছে যে মোৰ মা দেউতা নাই বাবেই মই বিয়া হৈ আহিছিলোঁ মই নিজেই ভাল পাই আহিছোঁ মোৰ স্বামী নিৰ্দোষী আছামী তেওঁ নহয় আছামী মইহে বুলি মন্তব্য কৰিছে পত্নীগৰাকীয়ে স্বামীক দিব যাবলৈ দিব বিচৰা নাই হাতত ধৰি এইদৰে টানিছে হাহাকাৰ কৰিছে এয়া কোনো চিনেমা নহয় এয়া বাস্তৱ ছবি এয়া কোনো নাটক নহয় এয়া বাস্তৱ ছবি আমি দেখুৱাইছোঁ এইখন অসমৰে ছবি এইদৰে স্বামীক টানিছে গৰ্ভৱতী পত্নীগৰাকীয়ে স্বামীক এৰি হয়তো থাকিব নোৱাৰে তেওঁ আৰু এইদৰে স্বামীক টানিছে কিন্তু স্বামীগৰাকীক আৰক্ষীয়ে টানি লৈ যোৱা দেখিবলৈ পোৱা গৈছে আৰু এইদৰে বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত আছে কোনেও বাল্যবিবাহ বিৰোধী অভিযানৰ বিৰুদ্ধে হয়তো নাযায় কিন্তু শেহতীয়াকৈ এই অভিযানৰ বাবে যিকেইটা কৰুণ ঘটনা সংঘটিত হ'ল তাক লৈ কিন্তু বিভিন্নজনে এতিয়া উল্লেখ কৰিছে যে জিৰ' টলাৰেঞ্চ ন' চিম্পেথি বুলি এতিয়াও ক'বনে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়াও এই দৃশ্য দেখাৰ পাছত এনেধৰণে অভিযান অব্যাহত থাকিবনে পুৰণি কেছবোৰ এৰি নতুনবোৰ ধৰক বুলি বিভিন্নজনে ক'ব বিচাৰিছে আৰু তাৰ পাছতো কিন্তু চলাই থকা হৈছে বাল্যবিবাহ বিৰোধী অভিযান মোৰ মা বাবা নাই ভাইও নাই মই নিজে ভাল পাই কিনে আহিছোঁ সৰু ঠাউৰীৰ দোষ নাই তাইৰো দোষ নাই তাই আনিব খোজা নাছিল মই নিজে ইচ্ছাকৈ আহিছোঁ আৰু বিয়া হৈছে আহিখিনিয়ে একফালে গৈছোঁ এক মুচিত বিয়া পৰাইছে মুচিখন এতিয়া চিনি নাপাওঁ কাজিৰ কথা কৈ ক'ত পাব তাক কি লাগে এতিয়া মোৰ স্বামীক লাগে তাতে কোনো দোষ নাই দোষ মোৰ মোক লৈ যাওঁ তাক থৈ যাওঁ মই আছামী তাই আছামী নহয় হয় মই নিজে কৈ আছো এতিয়া মোক কোনে পালিব কোনে খোৱা লোৱা কৰিব কাপোৰ চাপোৰ কোনে দিব আছে নাই কোনে দায়িত্ব ল'ব মোৰ দায়িত্ব এতিয়া মোৰ বাছৰ টাইম হৈছে 8 মাহ বিয়া হৈছে 8 মাহৰে ডেলিভাৰী হৈছে এতিয়া দায়িত্ব কোনে ল'ব চাইৰ লগতে ময়ো যাওঁ নহ'লে থৈ যাব লাগিব